শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ ফেক্টৰীৰ আন এটা ভিডিঅ'লৈ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই ভেঞ্চাৰ স্কুলৰ সৈতে জড়িত কিছুমান প্ৰশ্ন, যি প্ৰশ্ন মই ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলৰ মাজত এক কনফিউজৰ সৃষ্টি কৰিছে, তাৰে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আজি মই এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ সৈতে আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চালে এই প্ৰশ্নসমূহৰ উত্তৰ আপোনালোকে পাব। পলম নকৰাকৈ বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই কমেণ্টটো কৰিছে দিলৱাৰ হুছেইন নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে এম ই স্কুলত 3+1 হ'বনে? আপোনাৰ প্ৰশ্নৰ উত্তৰত আপোনাক জনাওঁ যে এম ই স্কুলত 3+1 হ'বনে নহ'ব তেনেকুৱা কোনো ধৰণৰ আপডেট এতিয়ালৈকে আমাৰ হাতত নাই, আৰু তেনেকুৱা কোনো ধৰণৰ আপডেট এতিয়ালৈকে ওলোৱা নাই। কিন্তু শিক্ষামন্ত্ৰী ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিয়া মতে এম ই স্কুলত 3টা পোষ্ট হোৱাৰ কথাহে কৈছিলে। কেইদিনমান আগত আমিনুল ইছলাম ছাৰে কৈছিলে যে এম ই স্কুলত যদি 3টা পোষ্ট হয় তেনেহ'লে কোনোবা স্কুলত প্ৰধান শিক্ষকৰ পোষ্টটো বাদ পৰে, কোনোবা স্কুলত আৰবিক হিন্দী টিচাৰৰ পোষ্টটো বাদ পৰে। যদি এনেকুৱা হয় তেনেহ'লে প্ৰব্লেম হ'ব। সেইকাৰণে আমিনুল ইছলাম ছাৰে কৈছিলে যে যাতে প্ৰতিখন স্কুলতে 5টাকৈ পোষ্ট হয় তাৰ বাবে এক বিশেষ কথা পাতিব বুলি কৈছিলে। কিন্তু তাৰপিছত এতিয়ালৈকে কোনো ধৰণৰ আপডেট উলিওৱা নাই। যদি তেনেধৰণৰ কোনো আপডেট উলিয়াই আমি আপোনালোকক নিশ্চয় জনাবলৈ চেষ্টা কৰিম। কমেণ্টটো কৰিছে ফিৰোজ নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে এছেম্বলিত উত্থাপন হ'বনে নাই ভেঞ্চাৰ স্কুলসমূহ, প্লিজ জনাব। আপোনাৰ প্ৰশ্নৰ উত্তৰত আপোনাক কওঁ যে এইবাৰ এছেম্বলিত ভেঞ্চাৰ স্কুলৰ সমস্যাসমূহ তথা সেই ভেঞ্চাৰ শিক্ষা অনুষ্ঠানসমূহৰ লগতে 2013 চনত প্ৰাধিকৰণ হোৱা স্কুলসমূহৰ যি ড্ৰপ পোষ্টসমূহ, বাদ পৰা পোষ্টসমূহৰ বিষয়ে এইবাৰ এছেম্বলিত উত্থাপন হ'ব লাগে। কিন্তু তাৰ আগতে মই আপোনালোকক কওঁ যে অসমৰ তথা অসমৰ যি মন্ত্ৰী আছে, অসম চৰকাৰে ভেঞ্চাৰ স্কুলসমূহৰ লগতে ড্ৰপ পোষ্টসমূহলৈ এক প্ৰকাৰৰ ৰাজনীতিহে কৰি আছে। কাৰণ আপোনালোকে সকলোৱে জানে সকলো মানুহে নিজৰ স্বাৰ্থৰ হকেহে কাম কৰে। সেয়েহে এইবাৰ ভেঞ্চাৰ স্কুলৰ যি সমস্যা আছে এই সমস্যাসমূহ এছেম্বলিত উত্থাপন হোৱাৰ আশা কৰিছোঁ, কিন্তু নিৰ্দিষ্টকৈ ক'ব নোৱাৰোঁ যে ভেঞ্চাৰ স্কুলৰ সমস্যাসমূহ উত্থাপন হ'ব নে নাই। এইটো কৰিছে কিৰণ নামৰ এজন শিক্ষকে। তেওঁ কৈছে 2013 বৰ্ষত প্ৰাধিকৰণৰ সময়ত বাদ পৰা হাই স্কুলৰ ড্ৰপ শিক্ষকৰ সংশোধনী আইনখন এইবাৰ বিধানসভাত আহিবনে? বিতংকৈ জনাবচোন। প্ৰশ্নৰ উত্তৰত আপোনাক জনাওঁ যে 2013 বৰ্ষত প্ৰাধিকৰণ হোৱা স্কুলসমূহৰ যি ড্ৰপ পোষ্টসমূহ ৰৈ গৈছে, যি পোষ্টসমূহ বাদ পৰিছে, এই পোষ্টসমূহৰ বিষয়ে চৰকাৰে এতিয়ালৈকে কোনো ধৰণৰ সংশোধনী আইন বনোৱা নাই। কিন্তু আগন্তুক বিধানসভাত এই বিষয় উত্থাপন হ'ব, কিয়নো ভেঞ্চাৰ স্কুলৰ সমস্যাৰ লগতে ড্ৰপ হোৱা শিক্ষকৰ সমস্যাটো অসমৰ এক গুৰুত্বপূৰ্ণ সমস্যা। আপোনালোকে কেইবা মাহ ধৰি দেখিবলৈ পাইছে ভেঞ্চাৰ স্কুলৰ সমস্যাৰ লগতে ড্ৰপ পোষ্টসমূহক লৈ বিভিন্ন ধৰণৰ নিউজ পাব্লিছ হৈ আছে। তাৰ ওপৰত ভিত্তি কৰি ক'ব পাৰোঁ যে এইবাৰ বিধানসভাত ভেঞ্চাৰ স্কুলৰ সমস্যাসমূহৰ লগতে ড্ৰপ পোষ্টৰ সমস্যাটো আহিব। এই কমেণ্টটো কৰিছে আশ্বিনী কলিতা নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে এম ই স্কুলত হিন্দী পোষ্টটো হ'বনে? প্লিজ জনাব। এম ই স্কুলৰ হিন্দী পোষ্টটো হ'ব, কিন্তু তাৰ লগতে আপোনাক জনাওঁ যে এম ই স্কুলৰ হিন্দী পোষ্টত পাঠদান কৰি থকা শিক্ষকজনৰ যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে সেয়া থাকিব লাগিব। তাৰ লগতে যদি সেইখিনি নাথাকে আপোনাৰ 7 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তেতিয়াহে এম ই স্কুলত হিন্দী পোষ্টৰ যি শিক্ষক আছে এই শিক্ষকৰ পোষ্টখিনি প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব। এই কমেণ্টটো কৰিছে নিপন শইকীয়া নামৰ এজন শিক্ষকে। তেওঁ কৈছে 2013 চনত হাইস্কুল প্ৰাধিকৰণ কৰোঁতে যিসকল সংগীত শিক্ষকৰ পদ বাদ পৰি ৰৈছিল, সেই সংগীত শিক্ষকৰ পদসমূহ কেতিয়া প্ৰাধিকৰণ কৰিব জনাবচোন। প্ৰথমতে আপোনাক কওঁ যে যেতিয়া চৰকাৰে এই ড্ৰপ পোষ্টসমূহৰ কাম কাজখিনি আৰম্ভ কৰিব তেতিয়াহে হ'ব, কিন্তু এতিয়ালৈকে তেনেধৰণৰ কোনো আপডেট আমাৰ হাতত নাই, আৰু চৰকাৰে এতিয়ালৈকে এই ড্ৰপ পোৱা পোষ্টসমূহৰ বিষয়ে কোনো ধৰণৰ সংশোধনী আইনো বনোৱা নাই। কিন্তু আপুনি আশা কৰিব পাৰে যে যদি আগন্তুক বিধানসভাত এই ড্ৰপ পোষ্টসমূহৰ বিষয়টো উত্থাপন হয় তেতিয়াহ'লে যিখিনি সংগীত শিক্ষকৰ পদ আছে তথা ড্ৰপ পোষ্ট আছে এই পোষ্টসমূহ প্ৰভিঞ্চিয়েলাইজেশ্যন হোৱাৰ এক বিশেষ সম্ভাৱনা আছে। তাৰ লগতে যিহেতু বৰ্তমান ভেঞ্চাৰ স্কুলৰ সমস্যাৰ লগতে ড্ৰপ পোষ্টসমূহৰ সমস্যাটো এক গুৰুত্বপূৰ্ণ সমস্যা অসমৰ, সেয়েহে আগন্তুক বিধানসভাত এই বিষয়টো উত্থাপন হোৱাৰ বহু সম্ভাৱনা আছে।